ছাত্রী সকল, আজি আমি অনুশীলনী 15.1 ৰ তৃতীয় খণ্ডলৈ আগবাঢ়িছো। ইতিমধ্যে আমি 11 নম্বৰ প্ৰশ্নটোকে আলোচনা কৰিলোঁ। আজি 12 নম্বৰৰ পৰা দুটামান প্ৰশ্ন আলোচনা কৰিম। 12 নম্বৰ প্ৰশ্নটো চোৱা, কি দিছে? এটা চিত্ৰ দিছে, এখন খেল এডাল চলন্ত কাৰচিনযুক্ত, যিডাল 1, 2, 3, 4, 5, 6, 7, 8 যিকোনো এটা সংখ্যাৰ পিনে টোঁৱাই ৰৈ যায় আৰু এই ফলাফল সমসংখ্য। সম্ভাৱিতা উলিয়াব লাগে চাৰিটা ক্ষেত্ৰত। আমাক চাৰিটা ক্ষেত্ৰত সম্ভাৱিতা উলিয়াব দিছে আৰু কৈছে এই কাষত এটা বৃত্ত আকৃতিৰ এটা চিত্ৰ আছে, দেখিছেনে? সেই চিত্ৰটো ঘূৰাব পাৰি, তাৰমানে সেই আকৃতিটো বৃত্তৰ নিচিনা এটা আকৃতি আছে যিটো আমি ঘূৰাব পাৰোঁ। ঘূৰাই দিলে এটা সময়ত গৈ পেলাই সি ৰৈ যায়, কাৰচিনডাল আছে, সেই কাৰচিনডালে যিটো সংখ্যাৰ ফালে ৰ'ব সেই সংখ্যাটোৱে হ'ব ফলাফল। তাৰমানে এবাৰত এবাৰ ঘূৰাই দিলে এটা ফলাফলেই পাম আমি, একৰ পৰা আঠৰ ভিতৰত। গতিকে এতিয়া এই অংকটোৰ ক্ষেত্ৰত আমি প্ৰথম কথাটো হৈছে, আমি যি সম্ভাৱিতা উলিয়াব নালাগে, আমি প্ৰথম চাই ল'ব লাগিব মুঠ ফলাফল আমি কিমান পাম। এটা ঘটনা এটা প্ৰচেষ্টাত আমি মুঠ ফলাফল কিমান পাম সেইটো আমি প্ৰথম উলিয়াই ল'ব লাগিব। গতিকে ইয়াত মুঠ ফলাফল আমি কিমান পাম, এবাৰ ঘূৰাই দিলে এটাই ফলাফল পাওঁ, তেনেকৈ আমি একৰ পৰা আঠলৈকে কেইটা ফলাফল পাম? মুঠ ফলাফল 8টা। এতিয়া আমি প্ৰথম কামটো হ'ব আমাৰ মুঠ ফলাফল কেইটা লিখি ল'ম, তাৰপিছতহে আমি চাম আমাক কি কি উলিয়াব দিছে। প্ৰথমটোত উলিয়াব দিছে সম্ভাৱিতা কি হ'ব যদি কাৰচিনডাল গৈ পেলাই আঠত ৰয়। আঠত ৰোৱাৰ সম্ভাৱিতা কিমান হ'ব? মুঠ ফলাফল আমি লিখি লৈছোঁ 8, কাৰণ একৰ পৰা আঠলৈ। এতিয়া কাৰচিনডাল আঠত ৰোৱাৰ সম্ভাৱিতা, 8টো ইয়াত এবাৰেই আছে, হয়নে নহয়? চিত্ৰটোততো 8টো এবাৰেই আছে, গতিকে কাৰচিনডাল ঘূৰি গৈ আঠত ৰোৱাৰ সম্ভাৱিতা ফলাফল আমি কেইটা পাম? আঠত ৰোৱাৰ ফলাফল হ'ব এটাই, কাৰণ 8 এটাই সংখ্যা আছে, তেতিয়াহ'লে সম্ভাৱিতা 1/8। গতিকে 8 পোৱাৰ সম্ভাৱিতা হ'ব 1/8, টোটেলটো তলত আৰু ওপৰত হ'ব 8 পোৱাৰ ফলাফল কেইটা, 8 ফলাফল এটাই আছে, গতিকে 1/8। তাৰপিছত নেক্সটটো আহিলে এটা অযুগ্ম সংখ্যাত কাৰডাল ৰোৱাৰ সম্ভাৱিতা কিমান? এডাল এটা অযুগ্ম সংখ্যা বুলি কৈ দিলে অযুগ্ম সংখ্যাৰ ফলাফল কেইটা আছে একৰ পৰা আঠলৈ সেইটো চাই ল'ব লাগিব। অযুগ্ম সংখ্যাৰ ফলাফল একৰ পৰা আঠলৈ কি কি হ'ব চোৱাচোন, একৰ পৰা আঠলৈ অযুগ্ম সংখ্যা কেইটা? 1, 3, 5 আৰু 7। যিহেতু আমাক কৈছে অযুগ্ম সংখ্যা আমি কিমান পালোঁ, একৰ পৰা আঠলৈ অযুগ্ম সংখ্যা 4টা পালোঁ, গতিকে আমি এতিয়া কি কৰিম? মুঠ অযুগ্ম ফলাফল পালোঁ 4টা, গতিকে কাৰচিনডাল অযুগ্ম সংখ্যাত ৰোৱাৰ সম্ভাৱিতা হ'ব 4/8। টোটেল ফলাফল কিমান আছিল? 8 নাছিল জানো, গতিকে 4/8, আৰু 4/8টো আমি দুৰে কটাকটি কৰি দিলে 1/2 পালোঁ, ঠিক আছে? এইটো হ'ব আমাৰ 2 নম্বৰটো। তাৰপিছত আহিলোঁ আমি 3 নম্বৰটোত, আমাক কি কৈছিলে 3 নম্বৰটোত কৈছিলে যে 2তকৈ ডাঙৰ এটা সংখ্যাত একৰ পৰা আঠলৈ 2তকৈ ডাঙৰ সংখ্যা কি কি আছে? 1 আৰু 2 বাদ দি বাকী 4টা, বাকী 6টা, 8টা আছিল ন টোটেল, 1 আৰু 2 বাদ দিব লাগিব 2তকৈ ডাঙৰ বুলি ক'লে আমাৰ কেইটা সংখ্যা পাম? 6টা ফলাফল পাম। গতিকে আমি কেনেকৈ লিখিছোঁ চোৱা, 2তকৈ ডাঙৰ সংখ্যা 6টা, একৰ পৰা আঠলৈ 2তকৈ ডাঙৰ সংখ্যা 6টা, গতিকে কাৰচিনডাল 2তকৈ ডাঙৰ সংখ্যাত ৰোৱাৰ সম্ভাৱিতা কিমান হ'ব? 6/8, গতিকে এইটো হ'ব 6/8, আৰু 6/8টোক আমি আকৌ একে দুইৰে কটাকটি কৰিলোঁ, কটাকটি কৰি 3/4 পালোঁ, ঠিক আছে? লাষ্টত কৈছিলে আমাক প্ৰশ্নটো যে 9তকৈ সৰু সংখ্যা, 9তকৈ সৰু সংখ্যা একৰ পৰা আঠলৈ কেইটা আছে? গোটেইকেইটাই 9তকৈ সৰু নহয় জানো, গতিকে 9তকৈ সৰু সংখ্যা আমাৰ 8টা আছে, তাৰমানে আমি ফলাফল 8টা পাব পাৰোঁ, আৰু আমাৰ মুঠ ফলাফলো 8টাই আছিল, গতিকে কাৰচিনডাল 9তকৈ সৰু সংখ্যাটো আৰু সম্ভাৱিতা 8/8 ইজ ইকুৱেল টু 1। তাৰমানে এইটো এটা নিশ্চিত ঘটনা যে 8তকৈ সৰু সংখ্যাতেই কাৰডাল যে ৰ'ব সেইটো এটা নিশ্চিত ঘটনা। এতিয়া আমি ইয়াৰ পিছৰ অংকটোলৈ যাম, 13 নম্বৰ প্ৰশ্নটো। 13 নম্বৰ প্ৰশ্নটো তোমালোকৰ কাৰণে হোমৱৰ্ক, কাৰণ এইটো লুডু গুটি মাৰি পঠিওৱা হৈছে, লুডু গুটিত 1ৰ পৰা 6লৈকে সংখ্যা থাকে, হয়নে নহয়? আগৰ অংকটোৰ সৈতে একে, আগৰ অংকটোত যেনেকৈ 1ৰ পৰা 8লৈ অংকটো আমি কৰিছিলোঁ, ইয়াত 1ৰ পৰা 6লৈ বুলি ভাবি পেলাই কৰিব লাগিব, গতিকে মুঠ ফলাফল 6টা হ'ব। আৰু তাৰপিছত তোমালোকে মৌলিক সংখ্যা 1ৰ পৰা 6লৈ মৌলিক সংখ্যা কেইটা আছে সেইটো উলিয়াব লাগিব, তাৰ পৰা সম্ভাৱিতা 2 আৰু 6ৰ মাজৰ সংখ্যা কেইটা আছে, 2 পৰা 6, 2 আৰু 6ৰ মাজৰ সংখ্যা কি কি, 3, 4, 5 কেইটা আছে, 3টা, গতিকে সম্ভাৱিতা কিমান হ'ব? মুঠ ফলাফলটো আৰম্ভণিতে লিখিব লাগিব। তাৰপিছত 3 নম্বৰত অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিতা, ইয়াৰ আগৰ অংকটোত আমি কৰিছোৱেই, অযুগ্ম সংখ্যাৰ ক্ষেত্ৰত কি কৰিব লাগিব, 1ৰ পৰা 6লৈ অযুগ্ম সংখ্যাকেইটা উলিয়াই ল'ব লাগিব কেইটা আছে, সংখ্যাকেইটা নিলিখিলেও হয় কেইটা আছেটো লিখিলেও হ'ব।
তাৰপিছত সম্ভাবিতা উলিয়াব লাগিব, ঠিক আছে? এইটো তোমালোকৰ হোমৱৰ্ক। তাৰপিছত 14 নম্বৰ প্ৰশ্নটো চোৱা, তাজপাতৰ। এই তাজপাতৰ অংকটো অকণমান ভালকৈ চাবা, কাৰণ এইটো খুব ইম্পৰ্টেণ্ট তাজপাতৰ অংক। চোৱা ইয়াত কি কৈছে, ভালদৰে, আগতে তোমালোকক এবাৰ মই ভিডিঅ' কৰি দেখুৱাই দিছোঁ তাজপাত, মনত আছে নিশ্চয়। ভালদৰে মিহলোৱা 52টা কাৰ্ড থকা এযোৰ তাজপাতৰ পৰা এটা কাৰ্ড টানি লোৱা হ'ল। কথাটো ভালকৈ মন কৰিবা, 52 খিলা তাজপাত একেলগে থৈ দিয়া আছে, গোটেই তাজপাতযোৰ একেলগে আছে, তাৰপৰা মাত্ৰ আমি এখিলাহে টানিম। এতিয়া সেই তাজপাতখিলা ক্ষেত্ৰত 6টা সম্ভাৱিতা আমাক উলিয়াব দিছে, 6টা সম্ভাৱিতা। আৰু সেই 6টা সম্ভাৱিতা উলিয়াবলৈ যাওঁতে তোমালোকৰ কাৰ্ডখিনি একদম মনত থাকিব লাগিব, চিনি পাব লাগিব, তোমালোকে কাৰ্ডখিনি মনত ৰাখিব লাগিব কি কি কাৰ্ড আছিলে। গতিকে এতিয়া প্ৰথম প্ৰশ্নটোত কৈছে, এই অংকটো সম্পূৰ্ণকৈ কৰি দিম মই, তোমালোকে ভালকৈ বুজি ল'বা। এটা ৰঙা ৰঙৰ ৰজা, প্ৰথমতে কৈছে আমাক এটা ৰঙা ৰঙৰ ৰজা। এতিয়া তোমালোকে কাৰ্ডখিনি মনত পেলোৱাচোন, কাৰ্ডখিনিৰ 4টা ভাগ আছিল, হয়নে নহয়? 4টা ভাগৰে 2টা ৰঙা ৰং আৰু দুভাগ ৰঙা ৰঙৰ কাৰ্ড আৰু দুভাগ ক'লা ৰঙৰ কাৰ্ড। আকৃতিবোৰ বাদ দিয়া, এইটো ৰঙৰ কথা কৈছে, আমি ৰংটো মনত পেলাব লাগিব যে দুভাগ ৰঙা ৰঙৰ আছিলে, দুভাগ ক'লা ৰঙৰ। তেতিয়াহ'লে দুভাগ যদি ৰঙা ৰং আছিলে, 2টা ৰজা ওলাব তাত, হয়নে নহয়? গতিকে তোমালোকে চোৱা কি বুলি লিখিছোঁ, তাজপাতৰ কাৰ্ডৰ মুঠ ফলাফল প্ৰথম লিখি লৈছোঁ। প্ৰথমতে আমি তাজপাতৰ কাৰ্ডৰ মুঠ ফলাফল কিমান, 52টা লিখি ল'লোঁ। তাৰপিছত আমি লিখিছোঁ কেনেকৈ, যে 2 ধৰণৰ ৰঙা ৰঙৰ পাতত 2টা ৰজা থাকে, আৰু 2 ধৰণৰ ৰঙা ৰং কি কি আছিলে, ৰোহিতন আৰু হৰ্টন। গতিকে এইটোত ক্ষেত্ৰত 2টা যিহেতু ৰজা থাকিব, তেতিয়াহ'লে 1টা ৰঙা ৰঙৰ ৰজা পোৱাৰ সম্ভাৱিতা কিমান হ'ব? ফলাফল 2টা পাম আমি, 2টা ফলাফল আছে, 2খন ৰঙা ৰঙৰ ৰজা আছে, গতিকে 2/টোটেল ফলাফল, টোটেল ফলাফল 52, 2/52, আৰু 2ৰে কটাকটি কৰিলত আমি কি পালোঁ, 1/26। নেক্সট সুধিছিলে আমাক, 2 নম্বৰ প্ৰশ্নটোত সুধিছিলে এটা মুখ কাৰ্ড। প্ৰশ্নটো চাই যাবা দেই ভালকৈ, এটা মুখ কাৰ্ড দিছেনে? এতিয়া এটা মুখ কাৰ্ড বুলি ক'লে আমি গোটেই 52 খিলা তাজপাতত যি 4টা ছেট থাকে, প্ৰতিটো ছেটতে এটা এটা কেইটাকেইটা মুখ কাৰ্ড থাকে, প্ৰতিটো ছেটতে কেইটাকেইটা মুখ কাৰ্ড থাকে, মুখ থকা কাৰ্ড কেইটা থাকে, এইটো আগতে ভিডিঅ'ত বুজাই দিয়া হৈছে যে চাহাব বিবি গোলাম, এই চাহাব বিবি গোলাম 3টা কাৰ্ডক মুখ কাৰ্ড বুলি কোৱা হয়, কাৰণ তাত মানুহৰ মুখ আছে। গতিকে সেই 3টা কাৰ্ড, এটা ছেটত যদি 3টা কাৰ্ড থাকে, 4টা ছেট নাছিল জানো, ৰঙা 2টা বগা 2টা, 4 ভাগ আছিল, গতিকে টোটেল কিমানটা মুখ কাৰ্ড হ'ব, 12টা মুখ কাৰ্ড হ'ব। গতিকে এই কথাখিনি ভালকৈ জানিব লাগিব, প্ৰতি 4 ধৰণৰ পাতত 3টাকৈ মুঠ 12টা মুখ কাৰ্ড থাকে, তেতিয়াহ'লে এটা মুখ কাৰ্ড পোৱাৰ সম্ভাৱিতা কিমান হ'ব, 12×52, 12×52 আমি 4ৰে কটাকটি কৰিছোঁ, গতিকে এইটো 3/13 হ'ব, ঠিক আছে? লাষ্ট 3 নম্বৰটোত সুধিছিলে এটা ৰঙা মুখ কাৰ্ড, এটা ৰঙা মুখ কাৰ্ড, ৰঙা মুখ কাৰ্ড বুলি এইবাৰ আকৌ কালাৰত ধৰি দিলে। আগৰবাৰ মুখ কাৰ্ড বুলি কওঁতে 4টা ভাগৰ পৰা আমি মুখ কাৰ্ডকেইটা বাছি উলিয়াই 12টা পাইছিলোঁ, এতিয়া ৰঙা মুখ কাৰ্ড বুলি কওঁতে 4টা ভাগৰ পৰা হিচাপ কৰিম নে 2টা ভাগৰ পৰা, কাৰণ তাজপাতযোৰত 2টাহে ৰঙা ভাগ আছে, গতিকে আমি 2টা ভাগৰ পৰা 3টাকৈ কেইটা মুখ কাৰ্ড পাম, 6টা মুখ কাৰ্ড পাম। গতিকে আমি কেনেকৈ লিখিম 3 নম্বৰটো, 2 ধৰণৰ চোৱা কেনেকৈ লিখাটো চাবা দেই, এইটো লিখা লাইনটো ভালকৈ বুজি ল'বা, 2 ধৰণৰ ৰঙা ৰঙৰ পাতত 3টাকৈ মুঠ 6টা মুখ কাৰ্ড থাকে, ৰোহিতন আৰু হৰ্টন ৰঙা ৰঙৰ কাৰ্ড, হয়নে? গতিকে যদি 6টা থাকে, তেতিয়াহ'লে ৰঙা মুখ কাৰ্ড পোৱাৰ সম্ভাৱিতা কিমান হ'ব, সেই 6/52, আকৌ 2ৰে কটাকটি কৰিলোঁ, 3/26, এইটো হ'ল আমাৰ 3 নম্বৰটো। 4 নম্বৰত কৈছে হৰ্টনৰ গোলাম, 4 নম্বৰটো হৰ্টনৰ গোলাম। এতিয়া হৰ্টনৰ গোলাম বুলি কওঁতে হৰ্টন বুলি ক'লে কেইটা ভাগ, 52টা কাৰ্ডত হৰ্টন বুলি ক'লে মাত্ৰ 1টা ভাগ, আৰু 1টা ভাগত গোলাম কেইটা থাকে, তাজপাতৰ হৰ্টনৰ গোলাম 1টাই থাকে, কাৰণ হৰ্টনৰ 1টা, ৰোহিতনৰ 1টা, ইস্কাপনৰ 1টা, হয়নে? প্ৰতিটো ছেটতে 1টাই গোলাম থাকে, গতিকে এতিয়া আমাৰ হৰ্টনৰ গোলাম পোৱাৰ সম্ভাৱিতা কিমান হ'ব, মানে 1/52, এখনহে পাম আমি গোলাম কাৰ্ড, হৰ্টনৰ গোলাম এখন। যদি অকল আমাক ক'লেহেঁতেন হৰ্টন গোলাম পোৱাৰ সম্ভাৱিতা, গোলাম পোৱাৰ সম্ভাৱিতা বুলি ক'লে কিন্তু 4টা ছেটত 4টা গোলাম আহিব, তেতিয়া 4/52 হ'ব, তেনেকৈ অংকটো কৰিব লাগিব। তাৰপিছত নেক্সট আহিলোঁ আমি 5 নম্বৰটোলৈ, চোৱা 5 নম্বৰটোত কি কৈছে, 5 নম্বৰত কৈছে এটা ইস্কাপন, ইস্কাপন বুলি কৈ দিলে 52টা কাৰ্ডৰ
চাৰিটা ভাগৰ এটা সম্পূৰ্ণ ভাগক ইস্কাপন বুলি কয় আৰু সেই সম্পূৰ্ণ ভাগটোত কেইখিলা আছিলে প্ৰতিটো ভাগত কিমান খিলাকৈ আছিলে তাজপাত 13 খিলাকৈ 4 52 খিলা আছিল টোটেল গতিকে ইস্কাপনৰ মুঠ ফলাফল কিমান মুঠ কাৰ্ড কিমান 13খন চোৱা তাজপাতত ইস্কাপনৰ কাৰ্ড কিমান থাকে 13খন থাকে গতিকে ইস্কাপনৰ কাৰ্ড পোৱাৰ সম্ভাৱিতা 13/52 13ৰে কটাকটি কৰিলোঁ 1/4 হ'ল ঠিক আছে লাষ্টটো কৈছে আমাক লাষ্টৰটো ৰোহিতনৰ ৰাণী পোৱাৰ সম্ভাৱিতা এই ৰোহিতনৰ ৰাণী পোৱাৰ সম্ভাৱিতাটো এই এটা যে ইস্কাপ কি কি হৈছিলে হৰ্টনৰ গোলাম একেই অংক হৰ্টনৰ গোলাম বুলি কওঁতে হৰ্টন 13 খিলা আছে তাৰে এটাই গোলাম তেনেকৈ ৰোহিতনো 13 খিলাই আছে তাত এটাই ৰাণী এজনী ৰাণী গতিকে এইটো এই দুইটাৰ সম্ভাৱিতা একেই হ'ব তাৰমানে 4 আৰু 6 অংকটো একেই গতিকে আমি কি লিখিছোঁ চাওঁ 4টো 6টো কি লিখিছোঁ এয়া চোৱা তাজপাতত ৰোহিতনৰ ৰাণী কাৰ্ড এটাই থাকে গতিকে ৰোহিতনৰ ৰাণী পোৱাৰ সম্ভাৱিতা হ'ব 1/52 গতিকে এইখিনিয়ে হ'ল আমাৰ 14 নম্বৰ প্ৰশ্নৰ উত্তৰ ঠিক আছে ইয়াৰ পিছত আমি যাম 15 নম্বৰটোলৈ এইটো সহজ ইমান টান নহয় তথাপি তোমালোকক বুজি পাবৰ কাৰণে এইটো কৰিয়ে দিছোঁ তাজপাতৰ কাৰ্ড ইয়াত কৈছে ৰোহিতনৰ 5টা কাৰ্ড চাবা ৰোহিতনৰ এনেই মুঠ তাজপাত থাকে 52টা সেইটো আমাক নালাগে কাৰণ গোটেই তাজপাত যোৱাৰ কথা কোৱা নাই তাৰপিছত ৰোহিতনৰ থাকে আকৌ 13টা ৰোহিতনৰো গোটেই কাৰ্ডখিনিৰ কথা কোৱা নাই কেইটা কাৰ্ডৰ কথা কৈছে 5টা কাৰ্ডৰ কথা কৈছে গতিকে ইয়াত কিন্তু মুঠ ফলাফল 5 হ'ব তোমালোকে উত্তৰটোলৈ চোৱাচোন মই কি লিখিছোঁ মুঠ ফলাফল ইয়াত 5 লিখিছোঁ দেখিছেনে কিয় কাৰণ আমাক ৰোহিতনৰ 5টা কাৰ্ড বুলি প্ৰথমতে কৈ দিলে নহয় আৰু কাৰ্ডকেইটা কি কি 10 গোলাম ৰাণী ৰজা আৰু টেক্কা এই 5টা কাৰ্ড প্ৰত্যেকটোৱে 1টা 1টা কাৰ্ডেই লৈছে হয়নে 1টা 1টাই আছে গতিকে আমি এতিয়া সম্ভাৱিতা উলিয়াব লাগে 2টা ক্ষেত্ৰত 2টা নহয় আচলতে 3টা ক্ষেত্ৰত 1 নম্বৰ 1টা দিছে আৰু 2 নম্বৰত 2টা দিছে গতিকে প্ৰথম প্ৰশ্নটোত কৈছে কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা কিমান হ'ব কাৰ্ড ৰাণী কাৰ্ড কেইখন আছে সেই 5খন কাৰ্ডৰ ভিতৰত ৰাণী কাৰ্ডটো এখনেই আছে হয়নে অকল ৰাণী এখনেই আছে গতিকে টোটেল আছিলে 5খন ৰাণী আছে এখন গতিকে 1/5 হয়নে তোমালোকে চোৱাচোন এৰা কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা 1/5 ছেকেণ্ড পইণ্টটো ভালকৈ মন কৰিবা এনেকুৱা অংক এটা আৰু পিছত আছে যদি ৰাণী টনা হয় আৰু একাষৰীয়াকৈ ৰখা হয় ৰাণী কাৰ্ডখন টানি দিলে টানি পেলাই সেইখন আঁতৰাই দিলে তেতিয়াহ'লে মুঠ ফলাফল কিমান হ'ব 5 হ'বনে মুঠ ফলাফল নেক্সট এটেম্পটোত মুঠ ফলাফল কেইটা হ'ব 4টা হ'ব ৰাণীখন আঁতৰাই পেলালে নহয় সেই 5খন কাৰ্ডৰ পৰা গতিকে কি লিখিছোঁ ৰাণী কাৰ্ডটো টানি আঁতৰাই থ'লে মুঠ ফলাফল 4টা থাকিব এতিয়া সম্ভাৱিতা উলিয়াম ক আৰু খৰ ক আৰু খ মানে এই পিছৰ পাৰ্ট দুটাত আমাক কি সম্ভাৱিতা উলিয়াব দিছে তেতিয়া উলিয়াব দিছে 1টা 1টা পোৱাৰ সম্ভাৱিতা কিমান আৰু এজনী ৰাণী পোৱাৰ সম্ভাৱিতা কিমান এতিয়া আমি চাম প্ৰথমটোত কৈছে 1টা আমি ৰাণীৰ কাৰ্ডটো যেতিয়া আঁতৰাই দিম আঁতৰাই দিলে বাকী কি কি থাকিব 10 গোলাম ৰজা আৰু 1টা গতিকে 1টা আছে 1টা তাৰমানে এইটো সম্ভাৱিতা কিমান হ'ব 1/4 কাৰণ ৰাণী কাৰ্ডটো আঁতৰাই দিলে নহয় 4টাহে আছে গতিকে আমাৰ 2 নম্বৰৰ কটোৰ উত্তৰ হ'ব 1/4 এইটো তাৰপিছত নেক্সট 2 নম্বৰত খত আকৌ এটা কৈছে কাৰ্ডটো ৰাণী পোৱাৰ সম্ভাৱিতা কিমান এতিয়া ৰাণী কাৰ্ডটোতো আগতেই আমি টানি পেলাই আঁতৰাই থ'লোঁ গতিকে আমি য'ৰ পৰা কাৰ্ড টানিছোঁ যি 4খন কাৰ্ডৰ পৰা কাৰ্ডখন টানিছোঁ ছেকেণ্ড টাইম তাত ৰাণী আহিব জানো ৰাণী কাৰ্ড আহিব জানো আমি ৰাণী পোৱাৰ সম্ভাৱিতা আমাৰ থাকিব জানো ৰাণী পোৱাৰ সম্ভাৱিতা নাই তাৰমানে 0 গতিকে এইটো সম্ভাৱিতা এইটো অসম্ভৱ ঘটনা এইটো হ'ব অসম্ভৱ ঘটনা গতিকে এইটোৰ সম্ভাৱিতা 0 ঠিক আছে এতিয়া এনেকুৱা অংক এটা আৰু আছে কিন্তু পিছলৈ তাৰপিছত আমি যাম 16 নম্বৰ প্ৰশ্নটোলৈ 16 নম্বৰ প্ৰশ্নটো হোমৱৰ্ক 16 নম্বৰ প্ৰশ্নটো হোমৱৰ্ক কেনেকৈ 12টা বেয়া কলম দুৰ্ভাগ্যবশতঃ 132টা ভাল কলমৰ লগত মিহলি হৈ গ'ল মুঠ কলম কিমান 132 তাৰে বেয়া কলম কেইটা 12টা ভাল কলম কেইটা হ'ব 132 বা 12 বিয়োগ কৰি উলিয়াব লাগিব ভাল কলম কেইটা হ'ব যদি আমাক ভাল কলমৰ সম্ভাৱিতা উলিয়াব দিয়ে যদি নিদিয়ে তেতিয়া নালাগে তাৰমানে বেয়া নোহোৱা মানে ভাল কলম ইয়াত প্ৰশ্নটো পিছৰ পাৰ্টটো চোৱাচোন গোটটোৰ পৰা 1টা কলম তুলি লোৱা হ'ল কলমটো ভাল হোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰা ভাল হোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰিবলৈ হ'লে বেয়া কলমকেইটা বাদ দিলেহে ভাল কলম পাম টোটেলটোতো 132 থাকিব কিন্তু সম্ভাৱিতা উলিয়াবলৈ যিহেতু আমাক ভাল
কলমৰ সম্ভাৱিতা উলিয়াব দিছে গতিকে আমি ভাল কলমৰ সংখ্যাটো হয় উলিয়াই ল'ব লাগিব আগতীয়াকৈ যে মুঠ কলম আছিল 132টা তাৰে বেয়া কলম সমান 12টা এতেকে ভাল কলম সমান 132 মাইনাছ 12 সমান কিমান হ'ব সেইটো উলিয়াই লৈ তাৰপিছত সম্ভাৱিতাটো উলিয়াব লাগিব আৰু সম্ভাৱিতাটো উলিয়াওঁতে মুঠ ফলাফল 132ই ধৰিব লাগিব কাৰণ গোটেইখিনি মিহলি হৈ আছে তাৰপৰাহে আমি টানি আনিম কলম বুজি পালানে অংকটো একেবাৰে সহজ গতিকে সেইটো তোমালোকে নিজে কৰিব লাগিব আৰু ইমানতে আমি আজিৰ ভিডিঅ'টো শেষ কৰিছোঁ 16 নম্বৰ হোমৱৰ্ক 16 নম্বৰটো তোমালোকে 16 নম্বৰ তোমালোকে হোমৱৰ্ক কৰিবা আগতেও হোমৱৰ্ক দিছিলোঁ মই আগৰ ভিডিঅ'ত গতিকে ইয়াৰ পিছত আমি পৰৱৰ্তী অংককেইটালৈ যাম ঠিক আছে থেংক ইউ